আপুনি চাই আছে সুপার প্রাইম 18 স্টুডিওত মই গীতাশ্রী আর প্রথমে মধ্যপ্রদেশের গোয়ালিয়রের একটা ঘটনা এই ঘটনা দেখিলে গার্নম পিয়রি উঠিব আপনার মধ্যপ্রদেশের গোয়ালিয়রের দিন দুপুরতে যুবতী কি ধরনের অপহরণ করা হয়েছে এই দৃশ্য সাউ দৃশ্য বন্ধ হয়ে থাকিল সিসিটিভি ক্যামেরাত পেট্রোল পাম্পর পড়া এগারী যুবতীক অপহরণ করেছে বাইকত অহা দুই দুর্বৃত্তই আর গোটাই পরিবেশটা সাউক এ পেট্রোল ডিপো এটা আর এই পেট্রোল পাম্পর কর্মচারী গ্রাহকের সম্মুখতে সংঘটিত করেছে এই ভয়ঙ্কর ঘটনা অপহরণ কাণ্ড সংঘটিত করেছে সিসিটিভি বন্দী হয়েছে যুবতীগারীক বলপূর্বকভাবে বাইকত উঠাই লওয়ার দৃশ্য মাস্ক পরিধান করে অহা এখন বাইকত উঠি আহিছিল এই দুটা অপহরণকারী আর মাস্ক পরিধান করে অহা এই অপহরণকারী দুইটাই কেনেকৈ যুবতীগারীক টার্গেট করে লৈছে সব ইয়ারে এজনে পিন্ধি আহিছিল হেলমেট অর্থাৎ মুখমণ্ডল ঢাকিবলৈ চেষ্টা করেছিল মাস্ক আছিল আছিল হেলমেটও মূরত পেট্রোল পাম্পত বাইক রখাই এজনে চুচরাই লৈ আহিছিল যুবতীগারীক আৰু ইয়াৰ পিছতে বলপূৰ্বকভাৱে বাইকত উঠাই ঘটনাস্থলীৰ পৰা উধাও হয় অপহৰণকাৰী এছাক দৃশ্য আমি দেখুৱাইছো কেনেকৈ সুচৰাইছে টানি আজৰি বাইকত উঠাইছে আৰু তাৰ পিছত হয়তো এনেকুৱা দৃশ্য আপুনি কেতিয়াবা চিনেমাত হয়তো দেখিছে সেই চিনেমাৰ দৃশ্যৰ ধৰণৰ এই কিছু দৃশ্য কিন্তু এয়া সঁচা সঁচিকৈ বা এয়া বাস্তৱত এয়া ঘটিছে এয়া গোৱালিয়ৰৰ ঘটনা এটা যুৱতী অপহৰণৰ সমগ্ৰ দৃশ্য নীৰৱ দৰ্শক হৈ চাই ৰল পেট্ৰল পাম্পত থকা গ্ৰাহক তথা কৰ্মচাৰীসকলে আনহাতে এই ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতে চিচিটিভি ফুটেজৰ আধাৰত আৰক্ষীয়ে আৰম্ভ কৰিছে ঘটনাৰ তদন্ত নাকা চন্দ্ৰবদনী পেট্ৰল পাম্পত এই ঘটনা উল্লেখযোগ্য যে দুৰ্বৃত্তৰ অপহৰণ কৰা যিগৰাকী যুৱতী যুৱতীগৰাকী ভিণ্ড জিলাৰ 19 বছৰীয়া এগৰাকী ছাত্ৰী বুলি জনা গৈছে আৰু পৰিয়ালৰ সদস্যৰ লগত দীপাৱলী উদযাপন কৰিবলৈ ভিণ্ডলৈ গৈছিল যুৱতীগৰাকী ভুক্তভোগীগৰাকী বাছৰ পৰা নামি পেট্ৰল পাম্পত ভাতৃৰ বাবে অপেক্ষা কৰি থকাৰ সময়তে ছাত্ৰীগৰাকী কেনেকৈ অপহৰণ কৰি লৈ গৈছে বাইকত অহা দুই দুৰ্বৃত্ত আৰু এই ঘটনাৰ পিছতে যিহেতু চিচিটিভি ভিজুৱেল ওলাই পৰিছে আৰু তাৰ পিছতে দেখা গৈছে ঘটনাটো কেন্দ্ৰ কৰি যথেষ্ট প্ৰতিক্ৰিয়া আৰক্ষী ইতিমধ্যে অভিযানত নামি পৰিছে কিন্তু এতিয়ালৈকে বিশেষ তেনেকুৱা কোনো সফলতাৰ আৰক্ষীৰ খবৰ অহা নাই আনে খবৰ অন্ধ